নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ মৰিংগা ট্ৰী অৰ্থাৎ চুজিনা গছৰ উপকাৰিতাৰ ওপৰত এটি ভিডিঅ'। আশা কৰোঁ আপোনালোক সকলোৱে এই ভিডিঅ'টো চাই ভাল পাব আৰু ইয়াৰ দ্বাৰা উপকৃত হ'ব। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ। মানৱ জাতিৰ ইতিহাসত চুজিনা হৈছে অন্যতম ব্যাপক হাৰত ব্যৱহৃত উদ্ভিদ। ইয়াৰ পাত, ছাল, শিপা, ফুল, ফল আদি প্ৰতিটো অংশই ঔষধি গুণেৰে সমৃদ্ধ। চুজিনা গছৰ পাত আৰু ফলক খাদ্য হিচাপে খোৱাৰ উপৰিও ইন্ধন, উৰ্বৰক, সৌন্দৰ্য সাধনা তথা প্ৰসাধন সামগ্ৰী তৈয়াৰতো ব্যৱহাৰ কৰা হয়। আনকি ইয়াৰ ফুলৰ পৰা হাৰ্বেল টনিকো প্ৰস্তুত কৰা হয়। মৰিংগা ট্ৰী অৰ্থাৎ চজিনা গছ বিশ্বৰ বিভিন্ন দেশত, বিশেষকৈ ভাৰতবৰ্ষ, পাকিস্তান, বাংলাদেশ, আফগানিস্তান আদিত প্ৰচুৰ পৰিমাণে পোৱা যায়। ইয়াক সহজন, ড্ৰামষ্টিক ট্ৰী, মৰিংগা, চজিনা আদি বিভিন্ন ভাষাত ভিন ভিন নামেৰে জনা যায়। চজিনাৰ বৈজ্ঞানিক নাম হৈছে মৰিংগা অলিফেৰা। চজিনা গছ বহুতো ঔষধি গুণেৰে সমৃদ্ধ। ইয়াত কেলছিয়াম, বিটা কেৰোটিন, এমিনো এচিড, ফেনলিক চৌগ, আইৰণ, মেগনেছিয়াম, ফছফৰাছ, ভিটামিন এ, ই, কপাৰ আদি খনিজ পদাৰ্থ পোৱা যায়। আয়ুৰ্বেদৰ মতে ই 300টা বেমাৰ দূৰ কৰে, সেইবাবে ইয়াক চমৎকাৰী উদ্ভিদ কোৱা হয়। চুজিনাত উচ্চ মাত্ৰাত পোৱা পটেছিয়ামে শৰীৰত বেড কলেষ্ট্ৰল কম কৰি হাই ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰে আৰু হাৰ্ট হেলডি কৰি ৰাখে। ড্ৰামষ্টিক অৰ্থাৎ চুজিনাৰ ফলৰ চিৰাসমূহত পোৱা আইচ'থিঅ'চাইনেটছে পাচনতন্ত্ৰ সম্বন্ধীয় সমস্যা যেনে গেছ, এচিডিটি, কফ আদিৰ লগতে হাইজা আৰু জণ্ডিছ ৰোগো উপশম কৰে। চুজিনাৰ ফলিসমূহক আঞ্জা অথবা ব্যঞ্জন হিচাপে দৈনিক আহাৰৰ সৈতে গ্ৰহণ কৰিলে কিডনী আৰু মূত্ৰাশয়ৰ পাথৰ বাহিৰলৈ ওলাই যায়। চুজিনাত কেলছিয়ামো পৰ্যাপ্ত পৰিমাণে পোৱা যায়, সেইবাবে ই সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি গৰ্ভৱতী মাতৃ আৰু বৃদ্ধলৈকে সকলোৰে বাবে উপকাৰী। কেলছিয়াম, ফছফৰাছ আৰু মেগনেছিয়ামে হাড়, মাংসপেশী আৰু দাঁত মজবুত কৰি ৰখাৰ লগতে বয়সস্থ ব্যক্তিৰ ক্ষেত্ৰত সাধাৰণতে দেখা পোৱা হাড় আৰু গাঁঠিৰ বিষৰ লগতে মাইগ্ৰেইন তথা মূৰৰ বিষ আদিও উপশম কৰে। কাণৰ বিষত ইয়াৰ পাতৰ ৰস 1-2 টোপাল কাণত দিলে উপশম লাভ কৰে। চুজিনা গছৰ পাত দাঁতেৰে চোবালে মুখৰ ভিতৰৰ বেক্টেৰিয়া নাশ কৰি পাইৰিয়া ৰোগ উপশম কৰে। আইৰণ, কপাৰ আৰু ফছফৰাছে শৰীৰত তেজৰ অভাৱ দূৰ কৰি তেজ পৰিষ্কাৰ কৰে আৰু চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰে। এক ৰিচাৰ্চৰ তথ্যমতে ই ডায়েবেটিছ ৰোগো কিছু পৰিমাণে উপশম কৰে। ফছফৰাছে শৰীৰৰ অতিৰিক্ত কেলৰি কম কৰে আৰু ফাইবাৰে খাদ্য ভালদৰে পাচনত সহায় কৰি শৰীৰত অতিৰিক্ত চৰ্বি জমা হোৱাত বাধা দিয়ে, সেইবাবে চুজিনা ওজন কমোৱাৰ বাবেও লাভকাৰী। এনে ক্ষেত্ৰত ইয়াৰ পাউডাৰো সেৱন কৰিব পাৰি। চুজিনাত পোৱা এণ্টিবেক্টেৰিয়েল, এণ্টিফাংগাল আৰু এণ্টিভাইৰেল গুণে স্কিন ইনফেকশ্যন দূৰ কৰাৰ লগতে প্ৰদূষণৰ পৰা ছালখনক ৰক্ষা কৰি স্কিন হাইড্ৰেট আৰু ডিটক্সিফাই কৰি ৰাখে। চুজিনাৰ বীজৰ পৰা প্ৰস্তুত কৰা তেলত পোৱা ভিটামিন এ ছালৰ উজ্জ্বলতা বৃদ্ধি কৰে। চুজিনাৰ পাত পিচি পেষ্ট বনাই মুখত নেচাৰেল ফেচ পেক হিচাপে লগাব পাৰি। ই মুখৰ শালমন দূৰ কৰাৰ লগতে বিটা কেৰোটিন আৰু ভিটামিন ইয়ে চুলিৰ সৌন্দৰ্য বৰ্তাই ৰাখে। কিন্তু চুজিনা সেৱনৰ ক্ষেত্ৰত কিছুমান কথা মনত ৰখাটো অতি প্ৰয়োজনীয়। গৰ্ভাৱস্থাত চুজিনা গছৰ পাত, ফুল আৰু ছালক সেৱন কৰাটো অনুচিত। তাৰোপৰি মহিলাসকলৰ ঋতুস্ৰাৱৰ সময়ত ড্ৰামষ্টিক অৰ্থাৎ চুজিনা খাব নালাগে।